কিন্তু আপুনিতো বিহু লোকগীত হওক টোকাৰী গীত হওক গোটেইখিনি বস্তু জুবিনক আপুনিয়ে শিকালে গাবলৈ আকৌ শিকোৱা মানে এনেকুৱা কথা জুবিনক শিকোৱা কথাটো এনেকুৱা হ'ল সি মানে যেতিয়া ধৰি লওক তাৰ লগত চিনাকি হ'লোঁ চিনাকি হোৱা মানে এনেকুৱা কথা হ'ল তেতিয়া আমি যেতিয়া খুব বিহু গাই থাকোঁ এই অদিতেক ভূপেন উজী ভূপেনজী ঢুকালে আৰু মানে একদম সেই ভূপেন দাৰ ষ্টুডিঅ'ত তেতিয়া জুবিনে চুলি দীঘলকৈ ইফালে ছাইডত সি মানে এই মায়া কেছেটৰ ৰিহাৰ্চেল কৰি থাকে তেতিয়া আমি আৰু তেতিয়া খুব বিহু গাই থাকোঁ এইফালে বিহু গাওঁ ভাইটি দা মহাত্মা বজেন্দা বৰুৱা মই বিপুল চেতিয়া ফুকন তাৰপিছতে আমাৰ প্ৰসেনহেঁত আছিলে তেনেকৈ আমি বিহু গাই থাকোঁ আৰু জুবিনে এইফালে চুকত মানে ৰিহাৰ্চেল কৰি থাকে তেতিয়া ভূপেন দাক সুধো এই ল'ৰাটো কোন হ'ব চুলি দীঘলকৈ যে হেৰি কৰি আছে বোলে এই যোৰহাটৰে ল'ৰা এই কিবা কেছেট এটা কৰিব কি কেছেট কৰিব নাজানো আৰু তাৰপৰা সেই ৰাতি সেই এনেকুৱা হ'ল মই গান এটা গাই থৈ আহিলোঁ চেনাই বাখৰুৱা আহি যে কৈ থাকে মই গাই থৈ সি আহি মানে ৰাতি মোৰ গানটো শুনিলেহি ষ্টুডিঅ'ত আহি শুনি মানে সি এনেকুৱা পাগল হ'ল সেই গানটো মানে লৈ ইমান বিহু তেতিয়া জুবিন মানে তেওঁলোকে ইমান নাজানিছিলেও ন তেতিয়া সেই চিনাকি হৈ তেতিয়া তাৰ মানে কি হ'ল এই বিহু কিছুমান যেতিয়া জুবিনে কিছুমান মানে অনুষ্ঠান কৰি থাকোঁতে বিহু গাবলৈ কওঁতে বিহু গাব নাজানিছিলে তেতিয়া যেতিয়া সেই হেৰিটো শুনি ক'লে কোনোবাই ক'লে তইতো বিহুটো খগেন দাৰ ওচৰত গ'লে চাই ল'ব পাৰোঁ সেই তেতিয়া সি ইণ্টাৰেষ্ট দিলে আৰু সি